লুচাই পাহাৰ নিৰ্বাচনৰ যি ৰুণদণ্ডবি ইতিমধ্যে বিভিন্ন ৰাজনৈতিক দলসমূহে লুচাই পাহাৰ অৰ্থাৎ মিজো পাহাৰত যোৱা কিছুদিন ধৰি চলালে সেই ৰুণদণ্ডবি তথা নিৰ্বাচনী প্ৰচাৰ কাৰ্যত সমাপ্ত হ'ল আনুষ্ঠানিকভাৱে আজিৰ দিনটোত মাজত অহা কালি দিনটো আছে সোমবাৰ আৰু পৰহি হোৱাৰ লগে লগে পুৱাৰ ভাগৰ পৰা আৰম্ভ হ'ব মিজো পাহাৰৰ চল্লিশটা সমষ্টিৰ বিধানসভাৰ নিৰ্বাচন এয়া হ'ল মিজোৰামৰ মিজো হিলছত লুচাই পাহাৰত নৱম সংখ্যক মিজোৰাম বিধানসভাৰ নিৰ্বাচন এই নিৰ্বাচনত কোনে শেষ হাঁহি মাৰিব সেই লৈ ভোটাৰ ৰাইজে মিজো ভোটাৰ ৰাইজে নিৰ্ণয় কৰিব আৰু যিহেতু আনুষ্ঠানিকভাৱে আজি দিনটোত নিৰ্বাচনী প্ৰচাৰ সমাপ্ত হ'ল আজি দেওবাৰ দিনটোত কাৰ্যত কোনো ৰাজনৈতিক দলে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ সক্ষম নহ'ল শনিবাৰ দিনটোত সন্ধিয়াৰ ভিতৰতে নিৰ্বাচনী প্ৰচাৰ প্ৰতিটো দল সংগঠনে সমাপ্ত কৰিলে আজি দিনটোত মিজো ৰাইজ গীৰ্জাসমূহত তেওঁলোকে প্ৰাৰ্থনা সভাত অংশগ্ৰহণ কৰি ব্যস্ত থাকিবলগীয়া হোৱা হেতুকে ৰাজনৈতিক প্ৰচাৰ নচলিল বা নিৰ্বাচনী প্ৰচাৰ নচলিল চল্লিশটা বিধানসভা সমষ্টিত আজি 7 নৱেম্বৰ অৰ্থাৎ মঙলবাৰ পুৱাৰ ভাগত অনুষ্ঠিত হ'ব পুৱাৰ পৰা ভোট গ্ৰহণ পৰ্ব অনুষ্ঠিত হ'ব সেই ভোট গ্ৰহণ পৰ্বত দেখা গৈছে যে আশা কৰা হৈছে যদি ৱেডাৰ একেই থাকে ঠিকে থাকে তেতিয়াহ'লে পুৱাৰ ভাগৰ পৰা ভোট কেন্দ্ৰসমূহত ভোটাৰ ৰাইজ ওলাই আহি শাৰী পাতি নিজৰ নিজৰ পচন্দৰ প্ৰাৰ্থীক ভোটাধিকাৰ সাব্যস্ত কৰিব মিজোৰামৰ ভোটাৰ সংখ্যা খুব কম ইয়াত জনসংখ্যা অতি পাতল আৰু ইয়াৰ জনসংখ্যাৰ হিচাপত যদি আমি চাওঁ যে 10 লাখ জনসংখ্যা আছে তাৰে 8,57,000 গৰাকী ভোটাৰ আছে আৰু মই এইবাৰ ক'ব বিচাৰিম যে 176গৰাকী বিভিন্ন ৰাজনৈতিক দলৰ প্ৰাৰ্থীয়ে এইবাৰ মিজোৰামৰ বিধানসভা নিৰ্বাচনত প্ৰাৰ্থিত্ব প্ৰদান কৰিছে প্ৰাৰ্থী হিচাপে থিয় দিছে তাৰ ভিতৰত কংগ্ৰেছৰ আটাইকেইটা সমষ্টি অৰ্থাৎ 40টা সমষ্টিতে তেওঁলোকে প্ৰাৰ্থী দিছে যোৱা 18 চনৰ পৰা তেওঁলোক শাসন ভাৰত নাই MNF শাসন ভাৰত আছে শাসনৰ মজিয়াত আছে জোৰাম থাংগাই শাসন চলালে যোৱা 5 বছৰ জোৰাম থাংগাৰ নেতৃত্বাধীন MNF মিজো নেশ্যনেল ফ্ৰণ্টৰ তৰফৰ পৰা এইবেলি তেওঁলোকে আটাইকেইটা সমষ্টিত অৰ্থাৎ 40টা সমষ্টিতে প্ৰাৰ্থী পক্ষেপ কৰিছে আন এটা আঞ্চলিক দল যিটো চৰ্চা চলি আছে সেই আঞ্চলিক দলটো মিজো ৰাইজৰ মাজত যথেষ্ট জনপ্ৰিয়তা লাভ কৰিছে আৰু ৰাইজে সমৰ্থন কৰিছে বুলি ৰাজনৈতিক মহলত চৰ্চা চলিছে আৰু মিজো যুৱকসকলেও এই ক্ষেত্ৰত বিশেষ এই দলটোৰ প্ৰতি আকৰ্ষিত হোৱা বুলি ৰাজনৈতিক মহলত চৰ্চা হৈছে সেই মিজো ৰাজনৈতিক আঞ্চলিক দলটো ZPM সেই দলটোৱেও আটাইকেইটা সমষ্টিতে এইবেলি প্ৰাৰ্থী পক্ষেপ কৰিছে 2018 চনত তেওঁলোকে 8টা সমষ্টিত জয়ী হৈ আহিছিল আৰু এইবেলি তেওঁলোকে 40টা সমষ্টিতে প্ৰাৰ্থী পক্ষেপ কৰিছে আৰু ZPMৰ তৰফৰ পৰা কোৱা হৈছে যে তেওঁলোকে শাসনৰ গাদীলৈ আহিব পাৰিব আৰু এই ক্ষেত্ৰত কাৰো কোনো দলৰ ৰাজনৈতিক সমৰ্থন নালাগে আৰু কাৰো দলৰ সমৰ্থনলৈকে চৰকাৰ গঠন কৰিব পাৰিব বুলি উল্লেখ কৰা হৈছে এই মুহূৰ্তত মই ভোটাৰৰ সংখ্যা স্পষ্টকৈ ৰাইজক জনাব বিচাৰিম যে ইয়াত ইলেকশ্যন কমিশ্যনৰ তথ্যমতে 8,51,895গৰাকী ভোটাৰ আছে টোটেল ভোটাৰৰ সংখ্যা তাৰ ভিতৰত পুৰুষৰ সংখ্যা 4,12,969গৰাকী আৰু মহিলা ভোটাৰৰ সংখ্যা পুৰুষ ভোটাৰতকৈ বেছি অৰ্থাৎ মহিলা ভোটাৰৰ সংখ্যা 4,38,925গৰাকী এই হ'ল মিজোৰামৰ ভোটাৰৰ সংখ্যা আৰু ইয়াত ছাৰ্ভিচ ভোটাৰ আছে 4,973গৰাকী আৰু ফাৰ্ষ্ট টাইম ভোটাৰ অৰ্থাৎ 18ৰ পৰা 19 বছৰ বয়সৰ এইবাৰ প্ৰথমবাৰ যে মিজোৰাম বিধানসভা নিৰ্বাচনত ভোটাধিকাৰ সাব্যস্ত কৰিব গণতান্ত্ৰিক প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিব সেয়া হ'ল 50,611গৰাকী ভোটাৰ আৰু বিগত নিৰ্বাচনসমূহ মিজোৰামত যেনেদৰে নিৰ্বাচন অনুষ্ঠিত হৈ আহিছিল তাৰে যদি ভোটাৰ টাৰ্ণ আউট অৰ্থাৎ কিমান শতাংশ ভোটাৰে ভোটাধিকাৰ সাব্যস্ত কৰিলে তাৰ যদি আমি তথ্য দিব যাওঁ তেতিয়াহ'লে দেখা যায় যে বিগত 2018 চনত যি বিধানসভা নিৰ্বাচন মিজোৰামত অনুষ্ঠিত হৈছিল তাৰ ভোটাৰৰ সংখ্যা বা ভোটাধিকাৰ পৰিসংখ্যাটো আছিল 81.31% তাৰ তুলনাত 2013 চনত তাতকৈ 18তকৈ কম আছিল
2013 চনৰ যিটো নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই নিৰ্বাচনত 80.82% ভোটাধিকাৰ সাব্যস্ত কৰিছিল আৰু 2008-2003 যিখিনি আমি তথ্য আমাৰ হাতত পৰিছে যে ইলেকচন কমিশন অফ ইণ্ডিয়াৰ তৰফৰ পৰা 2008ত 80.02% ভোটাধিকাৰ সাব্যস্ত হৈছিল আৰু 2003 চনত ভোটাধিকাৰ সাব্যস্ত কৰিছিল মিজোৰামৰ 78.65% মুঠতে 2003 চনৰ পৰা যেতিয়া মিজোৰাম বিধানসভা নিৰ্বাচনৰ ভোট দানৰ পৰিসংখ্যা চোৱা যায় 2003 চনৰ পৰা ভোটাধিকাৰৰ সাব্যস্তৰ পৰিসংখ্যা বৃদ্ধি পোৱা দেখা গৈছে 2003ত 78.65 তাৰপৰা বৃদ্ধি পালে 2008 চনত 80.02 তাৰপাছত 2013ত দেখা গ'ল যে 80.82 তাৰপাছত 2018 বিগত বৰ্ষৰ বিগত বিধানসভা নিৰ্বাচনত 81.31 মুঠতে এইবাৰ আকৌ 5 বছৰৰ পাছত বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত হ'বলৈ গৈ আছে 7 নৱেম্বৰত এই নিৰ্বাচনত বিগত নিৰ্বাচনৰ তুলনাত বৃদ্ধি পাব বুলি একাংশ লোকে মিজোৰামৰ ৰাজনৈতিক মহল আৰু সচেতন লোকসকলে দাবী কৰিছে যে এইবাৰ বিগত নিৰ্বাচনৰ তুলনাত এইবাৰ তাতকৈ বৃদ্ধি পাব আৰু দলে বলে বিশেষত মহিলাসকল আৰু যুৱ শক্তিয়ে এইবাৰ হিন্দল ভাগি ঘৰৰ পৰা পুৱাৰ ভাগৰ পৰা ওলাই আহিব বুলি আশা কৰা হৈছে আৰু এই ক্ষেত্ৰত ইলেকচন কমিশ্যন অফ ইণ্ডিয়াই বিশেষ তৎপৰতাও দেখা গৈছে আৰু ইয়াত মিজোৰামৰ ৰাজ্যিক মুখ্য নিৰ্বাচনী বিষয়াৰ কাৰ্যালয়ৰ তৰফৰ পৰাও স্বচ্ছ নিকাভাৱে নিৰ্বাচন অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত বিশেষ প্ৰচাৰ চলোৱা দেখা গৈছে আৰু মই এইবাৰ ক'ব বিচাৰিম যে এই নিৰ্বাচন অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত মিজোৰাম পিপুলছ ফৰাম নামৰ যিটো সংগঠন গীৰ্জাসমূহৰ নেতৃত্ব আৰু লগতে এন জি অ'বিলাকৰ নেতৃত্বৰ যৌথ মঞ্চ মিজোৰাম পিপুলছ ফৰামে মিজোৰামত শান্তিপূৰ্ণ স্বচ্ছ আৰু নিকাভাৱে ৰাজনৈতিক দলসমূহক পৰিচালনা কৰিবলৈ চেষ্টা কৰে আৰু ইয়াত কোনো ধৰণৰ বায়াছনেছ যাতে নাখাতে ভোটাৰৰ মন আকৰ্ষণ কৰিবৰ কাৰণে যাতে কোনেও ইয়াত পইচা বা টকা পইচা লেনদেন কৰিব নোৱাৰে ভোটাৰক আকৃষ্ট কৰাৰ ক্ষেত্ৰত ভয় ভাবুকি প্ৰদান কৰিব নোৱাৰে আৰু ঘৰে ঘৰে গৈ ৰাজনৈতিক দলৰ নেতৃত্ব বা প্ৰাৰ্থীয়ে ভোটাৰ মনৰ আকৰ্ষণ কৰিবৰ কাৰণে যাতে চেষ্টা নকৰে তাৰ প্ৰতি ইতিমধ্যে মিজোৰাম পিপুলছ ফৰামে এক চুক্তিত স্বাক্ষৰ কৰিবলগীয়া হৈছে আৰু সেই চুক্তি মৰ্মে ৰাজনৈতিক দলসমূহে এইবুলি নিৰ্বাচনত অৱতীৰ্ণ হৈছে আৰু শান্ত সমাহিত পৰিৱেশত ইতিমধ্যে নিৰ্বাচনী প্ৰচাৰ সমাপ্ত হৈছে কোনো ধৰণৰ হাই উৰুমি নাই কোনো ধৰণৰ বেনাৰিং অযথা বেনাৰ পষ্টাৰ লগোৱা হোৱা নাই মিজোৰামৰ ইটো মূৰৰ পৰা সিটো মূৰলৈকে গোটেই পাহাৰসমূহত কেৱল ৰাজনৈতিক দলসমূহে নিজৰ নিজৰ অঞ্চলত এক কমন প্লেটফৰ্মত সকলো ৰাজনৈতিক দলৰ প্ৰাৰ্থীয়ে সমবেত হোৱা ৰাইজক সম্বোধন কৰাহে দেখা গ'ল আৰু ইয়াত তাৰ বিপৰীতে কোনো ধৰণৰ নিৰ্বাচনী প্ৰচাৰ অৱশ্যে অসম মিজোৰাম সীমান্তৱৰ্তী অঞ্চলচোৱাৰ কথা অলপ সুকীয়া তাত একাংশ ৰাইজ সমবেত হোৱা দেখা গৈছিল কিয়নো তাত কেন্দ্ৰীয় বিজেপিৰ জ্যেষ্ঠ নেতা বা কেন্দ্ৰীয় মন্ত্ৰীসকল একাংশ আহি তাত সমবেত হৈছিল তাতো বেছি মানুহ হোৱা দেখা নগ'ল যে 200-300, 150-100 এনেধৰণৰ নিৰ্বাচনী প্ৰচাৰ সভাত মানুহ অংশগ্ৰহণ কৰিল আৰু জনসংখ্যাও যিহেতু কম আৰু বস্তি অঞ্চল আৰু একাংশ নগৰ চহৰ অঞ্চলত যি নিৰ্বাচনী প্ৰচাৰ চলিল কম সংখ্যক মানুহেৰে ইয়াত নিৰ্বাচনী প্ৰচাৰ সমাপ্ত হৈছে আৰু এতিয়া হ'ল সকলোৱে ৰেষ্ট লোৱাৰ সময় আজি ৰাজনৈতিক দলসমূহে প্ৰচাৰ চলাব নোৱাৰিল দেওবাৰ হোৱাৰ হেতুকে তাৰ বিপৰীতে দেখা গৈছে যে গীৰ্জাসমূহত সকলো ৰাজনৈতিক দলৰ প্ৰাৰ্থীসকলে যিয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে তেওঁলোকে গীৰ্জাসমূহলৈকে গৈছে আৰু তেওঁলোকৰ মনোকামনা জয়ী হোৱাৰ আশাৰে ঈশ্বৰ বা যীশুৰ ওচৰত তেওঁলোকে প্ৰাৰ্থনা কৰিছে আৰু এই ক্ষেত্ৰত দেখা গ'ল যে মাজত মাত্ৰ এটা দিন আৰু আমি News18ৰ তৰফৰ পৰা আমি বিগত এটা সপ্তাহ ধৰি মিজো পাহাৰত বাহৰ পাতি আছোঁ বিভিন্ন ঠাইৰ পৰা আমি ৰাইজক বাতৰিসমূহ দি আছোঁ নিৰ্বাচনী বতৰ কেনেদৰে চলিছে কেমেৰা পাৰ্চন সঞ্জয় বৰা আছে আৰু আমি অহাকালিও মিজো পাহাৰৰ পৰিৱেশসমূহ দেখা যাম আৰু নিৰ্বাচনৰ দিনটোত আমি পুৱাৰ ভাগৰ পৰা নন ষ্টপ নিশা পৰ্যন্ত ভোটাধিকাৰ সাব্যস্ত সম্পন্ন নোহোৱা পৰ্যন্ত আমি News18ৰ দৰ্শকক জনাই যাম নমস্কাৰ।